আজি এটা নতুন টিভি কাম কৰিম। এইটো হ'ল LED হয় 24 ইঞ্চি BPL টিভি। ইয়াত মই প্ৰথম বেমাৰটো দেখাই দিছোঁ। এইটো ইণ্ডিকেটৰ জ্বলিলে এতিয়া ষ্টেণ্ড বাই কৰিম। ষ্টেণ্ড বাই কৰাৰ পিছত বেমাৰটো যাব। এইটো ৰেড, গ্ৰীণ, ব্লু এনেকৈ কালাৰটো চেঞ্জ হৈ থাকে। যেনেকৈ টিভিত বাৰ্ণিং মুড হয়, বাৰ্ণিং মুড হ'লে এনেকুৱা হয়, সেইটো বেমাৰ দেখাই আছে। কিন্তু এইটো বেমাৰটো হ'ল বাৰ্ণিং মুডৰ সেই বেমাৰটো নহয়, মানে যোনটো পাৱাৰ চুইচ প্ৰেছ কৰি থাকিলে যোনটো হেৰি হয় বাৰ্ণিং মুডটো, সেইটো বেমাৰ নহয়। এইটো প্ৰব্লেমটো কি হয় সেইটো মই দেখাই আছোঁ আপোনাক। এইটো স্ক্ৰীনটো এনেকৈ থাকে, অন কৰাৰ পিছত এনেকৈ থাকিব। ইয়াৰ এটা মই বেমাৰটো দেখিছোঁ। টিভিটো খুলি লওঁ প্ৰথম, নটকেইটা খুলিয়ে ৰাখিছোঁ, তেতিয়া ভিডিঅ'টো কৰিবলৈ সহজ হয়, সেইকাৰণে খোলা ৰাখি আছে। এইটো এটা কেপাচিটৰটো, ইয়াৰ যোনটো মেইন 25470 মাইক্ৰ'ফেৰাডৰ কেপাচিটৰ নে, এইটো ফুলি আছে। এতিয়াতো আমি লগাই চেক কৰি চাম, এইটো বেলেগ এটা চেঞ্জ কৰিম, তাৰপিছত বেমাৰটো চাম ঠিক হৈছে নাই। প্ৰায়বোৰ হেৰিয়তে মানে এইটো কাৰণে এনেকুৱা বেমাৰটো হয়। লগাই চেক কৰি চাম বেলেগ এটা। প্ৰথমে এইটো খুলি লওঁ, বৰ্ডখন খুলি লওঁ। কিন্তু এনেকুৱা এটা বেমাৰ বাৰ্ণিং মুডৰ কাৰণেও হয়, চেম বেমাৰ দেখিব। কিন্তু এইটো কেপাচিটৰ বেয়া কাৰণে হৈছে বুলি ভাবিছোঁ। এতিয়া কেপাচিটৰ প্ৰথম লগাই চাম। এইটো ফুলি আছে মানে কেপাচিটৰটো, গৰম হৈ আছে প্ৰায়। কেপাচিটৰটো খুলি লৈছোঁ। তাৰ জেগাত এটা বেলেগ চেম 25470 মাইক্ৰ'ফেৰাডৰ এটা কেপাচিটৰ লগাই চাম। সেইটো এটা বেলেগ কেপাচিটৰ বেলেগ বৰ্ডৰ পৰা খোলা হৈছে। সেইটো ইয়াত লগাই ল'ম এতিয়া, তাৰপিছত মই দেখাই আছোঁ লগাই। আৰু এনেকুৱা এইটো বৰ্ডত আপোনাৰ কম্ব' বৰ্ডত প্ৰায় এইটো কেপাচিটৰটো যায়েই। এইটো কি হয়, এইটো যোনটো 12 ভল্ট আহে ন, 12 ভল্টৰ ভালকৈ ফিল্টাৰ ৰেগুলেট নহয়, সেইকাৰণে এই বেমাৰটো হৈ থাকে। সেইকাৰণে ভালকৈ ভল্টেজটো নাপায় তাত। আৰু যোনটো বাৰ্ণিং মুড হয় না, বাৰ্ণিং মুডৰ মই বেলেগ এটা ভিডিঅ' বনাই দিম তাৰ কাৰণে। সেইটো বেমাৰটো কেনেকৈ ছল্ভ কৰা হয় তাৰ এটা মই বেলেগ এটা ভিডিঅ' বনাম। কেপাচিটৰ লগাই লওঁ, লগাই মই দেখাই আছোঁ আপোনালোকক ভাল হ'ল নে নাই। বৰ্ডটো লগাই দিছোঁ। এতিয়া এইটো কেপাচিটৰ লগোৱা হ'ল, এইটো চেঞ্জ কৰা হৈছে। এতিয়া মই আজি ইন কৰিছোঁ, এতিয়া দেখাই আছোঁ বেমাৰটো ভাল হৈছে নাই। স্ক্ৰীন চাব পাৰিছে, আগতে যিটো আহি আছিলে সেইটো নাই। এতিয়া টিভিটো অ'কে হৈ গৈছে, ভাল হৈছে। এইটো আপোনালোকে এনেকুৱা বেমাৰ পালে এইটো কৰি চাব পাৰে। এইটো কেপাচিটৰ 25 ভল্ট 470 মাইক্ৰ'ফেৰাডৰ। এইটো পাৱাৰ চাপ্লাই আউটপুটত থাকে। এইটো ঠিক আছে, আজিলৈ বাই বাই।